Hey students, welcome back to me last class jitu video disilu that class 8 or sympathy chapter 2 kobita 2 bikhoy ami porisu explanation porisu etu video question answer khini discuss kora hobo to ami video to start kora agote kindly subscribe kora share kora friends or logot to let's start this video. To ek number question to college, read the poem and choose the correct option to complete the sentences. The poet was in deep sorrow. A proud man came and helped him by. To actually ki kole yate keta man tumar sentence dia ase sentence keta ami poem to porhar pisot ji bujisu aru hetu hisapot amar ek khuddho jitu uttor hobo hetu choose koribo dise option ketar pora thik ase. তো প্ৰথম যেটো এ নম্বৰ টু ক'লে যে দ্য পয়েট ৱাজ ইন ডিপ সৰো এ প্ৰাউড মেন কেম এণ্ড হেল্পড হিম বাই তো এই প্ৰাউড মেনজনে যে আহিছিলে গৌৰৱান্বিত বা ৰিচ মেন যিজন আহিছিলে তেখেতে পয়েটক কেনেকৈ হেল্প কৰিছিলে অবভিয়াছলি বাই গিভিং গ'ল্ড হয়নে তো সেইটো কাৰণে কি হ'ব থাৰ্ড নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব তো বি নম্বৰটো ক'লে when the poet lay in want and grief the one who helped him was আৰু যেতিয়া পয়েটৰ কি হৈছিলে বেমাৰ হৈছিলে আৰু তেওঁ কি হল ওয়ান্ট তেওঁ আকৌ যেতিয়া তেওঁ নিড তেওঁৰ জৰুৰত হৈছিলে মানুহৰ হেল্পৰ যেতিয়া জৰুৰত হৈছিলে তেতিয়া কোনে হেল্প কৰিছিলে এই দুখীয়া মানুহজনে হয়নে এ প'ৰ মেন তো দুই নম্বৰ অপশ্যনটো শুদ্ধ হ'ব সি নম্বৰটো ক'লে দ্য প'ৰ মেন গেভ দ্য পয়েট তো দুখীয়া মানুহজনে কবি কি দিছিলে চিম্পেথি দিছিলে হয়নে তো হিয়াৰ অলছো দুই নম্বৰ অপশ্যনটো শুদ্ধ হ'ব তাৰপিছত ডি নম্বৰটো ক'লে when the poet's sorrow passed he went to the proud man and তো যেতিয়া প্ৰাউড মেনজনে তেওঁক কি কৰিছিলে গ'ল্ড দি হেল্প কৰিছিলে হয় নাই তো যেতিয়া পয়েটৰ কবিজনৰ যেতিয়া তোমাৰ দুখখিনি নোহোৱা হৈ গ'ল কষ্টখিনি নোহোৱা হৈ গ'ল তেতিয়া তেখেতে কি কৰিছিলে প্ৰাউড মেনজনক সেই গ'ল্ডটো ঘূৰাই দিছিলে হয়নে তো ইয়াৰে অপশ্যনটো কোনটো হ'ব এক নম্বৰ অপশ্যনটো হ'ব gave him back the gold এই নম্বৰটো ক'লে দ্য পয়েট ৰেফাৰ্ছ টু চিম্পেথি এজ হেভেনলি বিকজ চিম্পেথি তো আমাৰ কবিয়ে কি কৈছিলে চিম্পেথি হেভেনলি হয় কি কাৰণত হয় কাৰণ এইটো এটা গডৰ ব্লেছিং হয়নে হয় নাই সেইটো কাৰণে ইয়াৰে 4 নম্বৰ অপশ্যনটো শুদ্ধ হ'ব ইট ইজ এ চিম্পেথি ইজ এ ব্লেছিং ফ্ৰম গড তো দুই নম্বৰটো কি ক'লে দুইৰ এইটো ক'লে যে হিয়াৰ আৰ সাম কুৱেশ্যনছ টু হেল্প ইউ ফাইণ্ড আউট হাউ মাছ ইউ হেভ আণ্ডাৰষ্টুড দ্য পয়েম তো তলত কেইটামান কুৱেশ্যন দিছে তো আমি পয়েমটো বুজাৰ পাছত এই এনচাৰকেইটা আমি কৰিব লাগিব তো সেইটো কাৰণে মই লিখি দিছোঁ বাৰু তো ফাৰ্ষ্ট কুৱেশ্যনটো ক'লে যে হাউ ডিড দ্য প্ৰাউড পাৰ্চন হেল্প দ্য পয়েট ৱেন দ্য পয়েট ৱাজ আনহেপি তো সেই গৌৰৱান্বিত মানুহজনে পয়েটক কেনেকৈ হেল্প কৰিছিলে যেতিয়া পয়েট আনহেপি আছিলে তো কি কৰিছিলে এনচাৰটো হ'ব দ্য প্ৰাউড পাৰ্চন হেল্প দ্য পয়েট ৱেন দ্য পয়েট ৱাজ আনহেপি বাই গিভিং হিম গ'ল্ড বাট নট এ কাইণ্ডলি ৱৰ্ড তো কেনেকৈ হেল্প কৰিছিলে গ'ল্ড এটা দিছিলে কিন্তু ৱৰ্ডখিনি কাইণ্ডলি নাছিলে হয়নে তো এইটো কথাই লিখিছোঁ মই ইয়াতে তাৰপিছত দুই নম্বৰটো ক'লে হোৱাট ডিড দ্য প'ৰ মেন ডু ৱেন হি ফাউণ্ড দ্য পয়েট লাইং ইন পেইন এণ্ড ছেডনেছ তো এনচাৰটো হ'ব দ্য প'ৰ মেন বাউণ্ড দ্য পয়েট হেড গেভ হিম ব্ৰেড এণ্ড ৱাটছ হিম নাইট এণ্ড ডে ৱেন হি ফাউণ্ড দ্য পয়েট লাইং ইন পেইন এণ্ড ছেডনেছ তো কুৱেশ্যনটো বুজাইছে যে সেই দুখীয়া মানুহজনে কবিজনক যেতিয়া দুখ কষ্টত থকা দেখিছিলে তেতিয়া কি কৰিছিলে তো কি কৰিছিলে তেখেতক মূৰত হাতখন থৈ কেনে তেওঁক ব্ৰেড আগবঢ়াই দিছিলে হয়নে গোটেই দিনে ৰাতি শুশ্ৰূষা কৰিছিলে হয় নাই তো সেইটো কথাই এনচাৰত লিখি দিবা তো 3 নম্বৰটো ক'লে হোৱাই ডাজ দ্য পয়েট থিংক ডেট হি কেনট হেল্প দ্য প'ৰ মেন বেক ইন দ্য ছেইম ৱে তো কবিয়ে কি কাৰণত ভাবিছে যে প'ৰ মেনজনে তেওঁক যেনেকৈ হেল্প কৰিছিলে সেই বস্তুটো তেওঁক কিয় ঘূৰাই দিব নোৱাৰিব বুলি কবিয়ে ভাবিছিলে তো এনচাৰটো হ'ব দ্য প'ৰ মেন ডিভটেড হিজ চিম্পেথি উইথ দ্য পয়েট এণ্ড টুক কেয়াৰ অফ হিম নাইট এণ্ড ডে চিন্স চিম্পেথি ইজ হেভেনলি এণ্ড ফাৰ গ্ৰেটাৰ দেন গ'ল্ড চ' দ্য পয়েট থিংকছ ডেট হি কেনট হেল্প দ্য প'ৰ বেক ইন দ্য ছেইম ৱে তো কি কৰিছিলে প'ৰ মেনজনে
তোমাৰ দুখীয়া মানুহজনে কি কৰিছিলে সহানুভূতি দেখুৱাইছিলে পয়েটজনক হয়নে আৰু যেহেতু সহানুভূতি কি হয় তোমাৰ হেভেনলি গিফ্ট এটা হয় ফ্ৰম গড হয় নাই তো এইটো কাৰণে তেখেতে ভাবিছিলে আৰু এইটো কি হয় গল্ডতকৈ বহুতখিনি ভেলুৱেবল হয় মাছ বেটাৰ এণ্ড মাছ গ্ৰেটাৰ দেন গল্ড তো সেইটো কাৰণে এনচাৰটো হ'ব এনেকৈ যে সেইটো কাৰণে তেখেতে ভাবিছিলে যে পয়েটে ভাবিছিলে যে তেওঁ পৰমেনক সহানুভূতিটো ইন দ্য ছেইম ৱে ঘূৰাই দিব নোৱাৰিব হয়নে তো why is the poor man's help greater than gold the answer to the poor man's help is heavenly sympathy whereas the proud man's help was an expression to show the power of being rich and has no feeling of sympathy so the poor man's help is greater than gold তো দুখীয়া মানুহজনৰ সহানুভূতিটো বা সেই হেল্পখিনি কেলেই গল্ডতকৈ বেছি গ্ৰেটাৰ হয় বুলি কৈছে মহান হয় বুলি কেলে কৈছে কাৰণ কি হয় তোমাৰ চিম্পেথিটো হেভেনলি হয় হয়নে আৰু কি হয় এইটোতো মানে কি হয় চিম্পেথিটো বেছিকেলি তুমি কোনো এজন ব্যক্তিৰ দুখ কষ্টখিনি ধুনীয়াকৈ বুজি তাক হেল্প কৰাটো চিম্পেথি হয় কিন্তু দ্য ৱে তোমাৰ ৰিচ মেনজনে হেল্প কৰিছিলে গ'ল্ড দি সেইটো হ'ল তোমাৰ ইট ইজ বেচিকেলি শ্বয়িং দ্য পাৱাৰ অফ বিং ৰিচ হয়নে যিহেতু তেখেত ৰিচ হয় ধনী হয় সেইটো কাৰণে তেখেতে গ'ল্ড দি হেল্প কৰিছিলে বাট তেওঁৰ ৱৰ্ডছ কাইণ্ড নাছিলে হয়নে তেওঁৰ মুখৰ কথা তেওঁৰ কাইণ্ড নহয় সেইটো কাৰণে কি হয় তোমাৰ দ্য প'ৰ মেনছ হেল্প ইজ গ্ৰেটাৰ দেন গ'ল্ড তো 5 নম্বৰটো ক'লে gold is great but greater far is heavenly sympathy why does the poet think so তো এইটো এটা ষ্টেঞ্জা উঠাই দি কেনে কৈছে এই ষ্টেঞ্জাটো মতে পয়েটে কিয় এনেকুৱাকৈ ভাবিছে হয়নে টেন্সাৰটোৰ ওপৰত though gold is valuable and has materialistic value but sympathy is a priceless feeling of humanity to understand someone else's problem with kindness hence gold is great but sympathy is heavenly ঠিক আছে তো এইখিনি কুৱেশ্যন এনচাৰ আমি ডিছকাছ কৰিলোঁ নেক্সট বি নম্বৰটো ক'লে ফাইণ্ড ইন দ্য পয়েম লাইনছ ডেট মেটছ দ্য মিনিং অফ দ্য ফলোয়িং চেণ্টেঞ্চেছ তো তলত দিয়া বাক্যসমূহৰ যিটো মিনিং হয় একৰ্ডিং টু দ্য কবিতা হিচাপত সেইটো তোমাক লিখিব কৈছে তো আই ৱাজ ছেড এণ্ড ভেৰি আনহেপী এইটোৰ মিনিং একৰ্ডিং টু দ্য পয়েম কবিতাটোত থকা হিচাপত হ'ব আই লে ইন চৰো ডিপলি ডিষ্ট্ৰেছ ঠিক আছে নেক্সট হ'ব আই ৱাজ ইন নীড এণ্ড ৱাজ ছেড এণ্ড হাৰ্ট তো এইটোৰ মিনিং হ'ব আই লে ইন ওৱান এণ্ড গ্ৰিফ এণ্ড পেইন থাৰ্ডটো ক'লে হি ফেড মি এণ্ড টুক কেয়াৰ অফ মি এইটোৰ এনচাৰ হ'ব হি বাউণ্ড মাই হেড হি গেভ মি ব্ৰেড হি ৱাটচ মি নাইট এণ্ড ডে ফ'ৰ্থটো হ'ল গ'ল্ড ইজ ভেলুৱেবল বাট চিম্পেথি এণ্ড লাভ are far more valuable তো এইটোৰ এনচাৰ হ'ব gold is great but greater far is heavenly sympathy হ'ল তো নেক্সট আছিলে টুৰ চি মেক চেণ্টেঞ্চেছ উইথ দি ফলোয়িং ফ্ৰেছেছ তলত দিয়া ফ্ৰেছসমূহেৰে তোমাক চেণ্টেঞ্চ বনাব দিছিলে লুকছ ৱেৰ কল্ড এইটোত মই বনাই দিছোঁ দ্য ৰিচ মেন লুক ৱাজ কল্ড তোমালোকে যদি কিবা বেলেগ বনাব পৰা ইউ কেন অবভিয়াছলি but this is something I am giving you a representation of it okay to 2 number to go night and day the poor man worked hard night and day third to go say pay him back to more as a sentence the poet pays him back the gold okay third question to go below are some lines from the poem with some words underlined choose the correct meanings of the words from the option given in bracket তো তলত দিয়া বাক্যসমূহৰ যিটো ৱৰ্ডৰ তলত আণ্ডাৰলাইন কৰা আছে সেই ৱৰ্ডটোৰ মিনিংটো দিব কৈছে তো ফাৰ্ষ্টটো ক'লে আই লে ইন চৰো ডিপ ডিষ্ট্ৰেছৰ মিনিং হ'ব আনহেপি ঠিক আছে এইটো তোমালোকে লিখি ল'বা নেক্সট তোমাৰ বি নম্বৰটো ক'লে যে হি গেভ মি গ'ল্ড কি হয় জুৱেলাৰী হয় সেইটো কাৰণে জুৱেলাৰী লিখিছোঁ এণ্ড ব্লেছ হিজ চেৰিটি চি নম্বৰটো ক'লে এণ্ড ব্লেছ হিজ চেৰিটিৰ মিনিং হ'ল কাইণ্ড হেল্প অ'কে তো ডি ক'লে ডি নম্বৰটো হ'ল এ প'ৰ মেন পাছ মাই ৱে
এইটো হ'ব past মানে to move past okay পাৰ হৈ যাওঁতে দেখা পোৱা হয়নে সেইটো চেঞ্জত কৈছিলে সেইটো কাৰণে to move past হ'ব ই নম্বৰ কৰিলে is heavenly sympathy তো heavenly to কি হয় godly goodness okay something that comes from god okay it's a blessing next 5 number to kore the greater far is the heavenly sympathy so sympathy meaning to hold the feeling of being sorry at others another sadness the feeling of pain a superior feeling egita option er bhitor shuddhot answer to hobo the feeling of being sorry at another sadness okay so this is called sympathy next ase tumar 4 number 2 let's have fun with words. The jumbled words below have been taken from the poem. Spell the words correctly. List their antonyms, if any, alongside. Mention whether the words are nouns or adjective. One has been done for you. So, yate ki kole question to তলৰ কেইটামান ৱৰ্ড দিয়া আছে জাম্বল ৱৰ্ড হিচাপে দিছে ঠিক আছে মানে আখৰ কেইটা তোমাৰ উলটা পলটা কৈ দিছে তো আমি কাৰেক্ট আখৰ কেইটা মিলাই শুদ্ধ ৱৰ্ডটো উলাই আনিব লাগিব সেই ৱৰ্ডটোৰ যেটো অপোজিট মিনিং হয় ঠিক আছে তাক এন্টোনাইমছ বুলি কোৱা হয় সেইটো লিখিব লাগিব আৰু লগতে যেটো কাৰেক্ট ৱৰ্ড উলাই আহিলে সেই ৱৰ্ডটো নাউন হয় নে এডজেক্টিভ হয় সেইটো আমি লিখিব লাগিব এটা নাউন কাক বলে বা এডজেক্টিভ কাক বলে হেতু আমি তাৰ আগতে জানিব লাগিব তো এডজেক্টিভ হল কোনো এটা শব্দ যদি নাউনৰ খলনি ব্যৱহাৰ হয় নাউন বা প্ৰনাউনৰ খলনি ব্যৱহাৰ হয় তাক এডজেক্টিভ বলে আৰু নাউন কাক বলে যিবোৰ শব্দই ঠিক আছে এজন ব্যক্তি কোনো এটা বস্তু কোনো এখন ঠাই কিবা এটা আইডিয়া ওকে এবোৰৰ ওপৰত যদি কোনো ব্যক্তিৰ নাম দিয়া থাকে বা ব্যক্তি বুলি নহয় কোনো এটা এখন ঠাই কোনো এটা বস্তু কিবা এটা আইডিয়া এটোৰ যদি নাম থাকে এই নাম থকা ওয়াৰ্ড বলে হল নাউন আৰু এই ওয়াৰ্ডবোৰৰ যদি খলনি বেলেগ কিছুমান ওয়াৰ্ড ৰিপ্ৰেজেন্ট কৰা হয় সেই নামটোৰ খলনি ঠিক আছে কোনো এজন মানুহক যদি আমি সে ফৰ এক্সাম্পল মোৰ নামটো সিৰিন তো হেতু কাৰণে মোক যদি কোনোবাই সি বুলি কৈছে SHE that Sirin is called noun okay but SHE C to hol কি হল তোমাৰ pronoun হয়নে তো এটুক যদি আমি ডেসক্রাইব কৰিবলৈ মোক যদি ডেসক্রাইব কৰিবলৈ যে Sirin is a teacher তো টিচাৰ টু কি হয় সাধাৰণতে মোৰ এটা প্ৰফেশন হয় বাট মই ধৰিলা যে গুড টিচাৰ তো এই গুড ওয়াৰ্ড টু কি হয় সাধাৰণতে মোক ডেসক্রাইব কৰিছে মই কেনেকুৱা টিচাৰজন হয়নে তো এই গুড ওয়াৰ্ড টু বেসিক্যালি কি হ'ব এডজেক্টিভ হ'ব তো ওকে ইউ গট দিস তো নাউনৰ দুগুণ বুজোৱা শব্দকে এডজেক্টিভ বুলি কয় তো এতিয়া আমি এই টেবুলখন ফিল আপ কৰিছো জাম্বল ওয়াৰ্ড হিচাপে প্ৰথমটো কৰি দিছে যে প্ৰথমটো হ'ব সৰো তো সৰো হয় দুখ তো এন্টোনাইমছ হ'ব জয় আৰু সৰোটো কি হয় এটা নাউন হয় তো বাকি কিটা মই কৰি দিছো নেক্সট হ'ব সিম্পেথি এন্টোনাইমছ হ'ব ইনডিফাৰেন্স আৰু এটো এটা নাউন হয় নেক্সট হ'ব কাইন্ডলি এন্টোনাইমছ আনকাইন্ডলি হ'ব and kindly is a adjective next grief or antonyms joy and it is a noun next to all proud or antonyms ashamed ane aru etu eta adjective hoy charity antonyms selfishness hobo and it is a noun and lastly cold hobo cold or antonyms duta hobo pare in দুটা সেন্সত কোল্ড মানে ঠান্ডা বুজায় কিন্তু বা কেতিয়াবা অলপ ইন এগ্ৰেছিভ ম্যানাৰো বুজাব পাৰে আনফ্ৰেন্ডলি ম্যানাৰটো বুজাব পাৰে ঠিক আছে এই ওয়াৰ্ডটোৱে দুটা মিনিংও হ'ব পাৰে তো এই কাৰণে মই দুটা ওয়াৰ্ডে দিছো একৰ্ডিংলি তোমালোকে লিখি লবা মই দুটা দিছো ফ্ৰেন্ডলি বা হট হ'ব পাৰে তো দিস ইজ এন এডজেক্টিভ ওকে কোল্ড এডজেক্টিভ হয় তো এই ভিডিওটো আজি ইয়াতে সামৰিছো কেনেকুৱা লাগিলে জনাবা আৰু কাইন্ডলি সাবস্ক্ৰাইব কৰিবা চেনেলটো friends family লগত share কৰিবা and bye bye